নমস্কার, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ আজিৰ এই পাঠদান অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ অনুষ্ঠানত আমি স্নাতক প্ৰথম ষান্মাসিকৰ ৰাজনীতি বিজ্ঞান বিষয়ৰ একাদশ পাঠটোৰ ওপৰত আলোচনা আগবঢ়াবলৈ বিচাৰিছোঁ, যিটো পাঠ ক্ষমতা, কৰ্তৃত্ব আৰু বৈধতাৰ লগত জড়িত। আলোচনাৰ সুবিধাৰ্থে আমি এই পাঠটো কেইবাটাও সৰু সৰু খণ্ডত বিভক্ত কৰি ইংৰাজী আৰু অসমীয়া দুইটা মাধ্যমৰ উপযোগী হোৱাকৈ উপস্থাপন কৰিবলৈ বিচাৰিছোঁ। প্ৰথমে আমি ক্ষমতাৰ ধাৰণাৰ ওপৰত আলোচনা কৰোঁ আহক। আমি সকলোৱে জানো ক্ষমতা হ'ল এক সাৰ্বজনীন দিশ। সমাজৰ প্ৰতিটো ক্ষেত্ৰতে ই বিৰাজমান। যে পাৱাৰ ইজ এ ইউনিভাৰ্চেল ফেনোমেনন, ইট ইজ ৰিলেটেড উইথ এভৰি এছপেক্টছ অফ আৱাৰ day to day life, which may be direct or indirect. It has been discussed since the emergence of the state. For example, we may say about the nature of state, where Thomas Hobbes discussed in his famous book Leviathan. To him, men used powers by force, or force was the law of that nature. Ekedore প্ৰিন্সটো মেকিয়াভেলিয়ে ক্ষমতা সম্পৰ্কে আলোচনা কৰিছিল, আৰু আধুনিক যুগতো বিভিন্ন ৰাজনৈতিক পণ্ডিতে ক্ষমতা সম্পৰ্কে বিস্তৃত ব্যাখ্যা আগবঢ়াইছিল। এই সম্পৰ্কে আমি এৰিক কাফমেন, লাছৱেল, মৰ্গেনথো আদিৰ নাম উল্লেখ কৰিব পাৰোঁ। প্ৰথমতে আমি ক্ষমতা সম্পৰ্কে আগবঢ়োৱা বিভিন্ন সংজ্ঞা আলোচনা কৰোঁ আহক। একৰ্ডিং টু মৰ্গেনথো, পলিটিকেল power or power is a psychological relations between those who exercise it and those over whom it is exercised. Je khomota hol je khomota prayog kore aru jar upor khomota prayog kara hoy te logor major ek manostattik ba manakik somporko. Thik eke dare Karl Friedrich koisil power is a certain kind of human relations. Je khomota ek dhoronor nirdishto manobiyo somporko bujhay. তৃতীয়তে আমি ক'ব পাৰোঁ অৰ্গেনস্কিৰ সংজ্ঞাটো। অৰ্গেনস্কি কৈছিল, পাৱাৰ ইজ দ্য এবিলিটি টু ইনফ্লুয়েঞ্চ দ্য বিহেভিয়াৰ অফ আদাৰ্ছ ইন একৰ্ডেঞ্চ উইথ ওৱানছ অ'ন এইমছ। এজন ব্যক্তিয়ে নিজৰ ইচ্ছা অনুসৰি আনৰ আচৰণক নিয়ন্ত্ৰণ কৰিব পৰাৰ দক্ষতাই হ'ল ক্ষমতা। আৰু একেদৰে লাছৱেল আৰু কেপলানেও কৈছিল যে পাৰ্টিচিপেশ্যন ইন দ্য ডিচিশ্যন মেকিং প্ৰচেছ ইজ পাৱাৰ। সিদ্ধান্তৰ অংশগ্ৰহণ কৰিব পৰাৰ দক্ষতাই হ'ল ক্ষমতা। এই সংজ্ঞাসমূহৰ পৰা আমি নিশ্চিতভাৱে ক'ব পাৰোঁ যে ক্ষমতা হ'ল এক প্ৰকাৰ আচৰণ য'ত মানৱ সমাজৰ প্ৰয়োজন হয়, কিয়নো মানুহৰ সমাজ অবিহনে আমি কেতিয়াও এই ক্ষমতা প্ৰয়োগ কৰিব নোৱাৰোঁ। কাৰণ ক্ষমতা প্ৰয়োগ কৰিবলৈ হ'লে আমাক সমাজৰ প্ৰয়োজন, বা এই ক্ষমতাত আমি যেতিয়াই অংশগ্ৰহণ কৰোঁ তেতিয়াই আমি কিছুমান দিশৰ লগত জড়িত হৈ থাকোঁ, যেনেদৰে আমি প্ৰলোভন দেখুৱাই ক্ষমতা প্ৰয়োগ কৰিব পাৰোঁ বা ভয় দেখুৱাই কৰিব পাৰোঁ। এতিয়া আমি এই বিভিন্ন সংজ্ঞাসমূহৰ পৰা এটা কথা মনলৈ আহিছে যে ক্ষমতাৰ সম্পৰ্কে বহুতো বৈশিষ্ট্য দেখিবলৈ পোৱা যায়, যে দেয়াৰ আৰ ভেৰিয়াছ ফিচাৰ্ছ অফ পাৱাৰ্ছ, নেচাৰ অফ পাৱাৰ, হুইচ will clarify our point regarding the meaning and definition of the concept of power. Let us discuss this. Je hoksum ami eta khomota bibhinno prakriti no ki boishishto no ki he alochona koru. Prothomote ami kom je power is a skill. Khomota ek prokar dokkhota. Keno with the help of some skills, for example with the help of our reasoning capacity, or with the help of our persuasion, maybe with the help of fear of punishment, we may exercise our power over others, or we may try to control the behavior of others in accordance with our own wish, aim. Je jetiai ami amar jukti ba bhoy dekhoy ba pralobhon dekhoy amar acharanok niyantran koribole hokkom ho, tetiai ami সেই ব্যক্তিজনৰ ওপৰত ক্ষমতা প্ৰয়োগ কৰা বুলি ক'ব পাৰোঁ। তৃতীয়তে আমি ক'ব পাৰোঁ পাৱাৰ হেজ এ পজিটিভ চাইড অৰ পজিটিভিটি। ক্ষমতাৰ এটা ইতিবাচক দিশ আছে,
Why it is positive? Because in this side, the person who exercises power or who wants to exercise power, he uses only the positive aspects. Maybe his future profit or whatever, maybe virtuation, but it must be positive. Or increasing his wealth, increasing his honor, reasoning capacity, etc. So, JTI, as on Bektik, Ami, Amar, Itibasok Dikare, Bhal Dikare, Tera Saranok Niyantran Karibale, Vikkam Hom, Tetya Iya, Ami, Kikam, Kamatar Itibasok Dikulikam. Aru Itibasok Dikat Kuno Dharnar, Bhoi, Bhiti, Ba, Hanman Hani Hampa Dhanir, Katha Adi Jorita Hoi Na Thake. তৃতীয়তে আমি ক'ব পাৰোঁ যে পাৱাৰ হেজ এ নিগেটিভ চাইড অলছো, ক্ষমতাৰ এটা নেতিবাচক দিশো আছে। কাৰণ নিগেটিভ চাইড শব্দটোৱে আমাক কৈ আছে যে ইয়াত উই ইউজ দ্য কোৰ্টশ্বিপ মেথড নিগেটিভ ৱেজ, ৱাই? বিকজ ইফ উই আৰ আনএবল টু এক্সাৰচাইজ দিছ পাৱাৰ উইথ দ্য হেল্প অফ পজিটিভ ৱে, দেন উই মে ট্ৰাই টু এক্সাৰচাইজ দিছ উইথ দ্য হেল্প অফ চাম নিগেটিভ এছপেক্টছ অলছো, হুইচ মে বি ফেয়াৰ অফ পানিছমেণ্ট, লছ অফ অনাৰ, লছ অফ প্ৰপাৰ্টি, এটচেট্ৰা। যেতিয়া এনেধৰণৰ নেতিবাচক দিশেৰে আমি আনৰ ক্ষমতাক আচৰণক নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হ'ম, তেতিয়া ইয়াক ক্ষমতাৰ নেতিবাচক দিশ বুলি কোৱা হয়। চতুৰ্থতে আমি ক'ব পাৰোঁ, পাৱাৰ ইজ এ কাইণ্ড অফ কণ্ডাক্ট, ক্ষমতা এক প্ৰকাৰ আচৰণ। ৱাই ইট ইজ এ কাইণ্ড অফ কণ্ডাক্ট? বিকজ ইট নীডছ হিউমেন বিং, চ' ডেট উই মে এক্সাৰচাইজ পাৱাৰ, উই কেন নট এক্সাৰচাইজ আৱাৰ পাৱাৰ ইন আইচলেশ্যন। আমি পৃথকে কেতিয়াও আমাৰ ক্ষমতা প্ৰয়োগ কৰিব নোৱাৰোঁ। গতিকে আমি ক'ব পাৰোঁ ক্ষমতা এক প্ৰকাৰ আচৰণ, যাৰ বাবে আমাক মানৱ সমাজৰ প্ৰয়োজন হ'ব। আমি সমাজত থাকিয়ে আমাৰ ক্ষমতা প্ৰয়োগ কৰিব পাৰিম। শেষত আমি ক'ব পাৰোঁ এই পাৱাৰ ইজ মোবাইল, দ্য কনচেপ্ট অফ পাৱাৰ ইজ মোবাইল। হোৱাই ইট ইজ মোবাইল? বিকজ ইট ইজ চেঞ্জিং উইথ দ্য চেঞ্জেজ অফ চিটুৱেশ্যন, এনভাইৰমেণ্ট এণ্ড ছ'চিয়েল বেকগ্ৰাউণ্ড। যে সামাজিক পটভূমি, পৰিস্থিতি, পৰিৱেশৰ লগত ই জড়িত হৈ থাকে। যেতিয়া ইয়াৰ পৰিৱৰ্তন হয়, তেতিয়া ইয়াৰ পৰিৱৰ্তন হৈ গৈ থাকে। সেয়েহে আমি ক'ব পাৰোঁ যে ক্ষমতাৰ ধাৰণা গতিশীল, ইট ইজ মোবাইল। প্ৰিয় শিক্ষাৰ্থীসকল, ইমান পৰে আমি ক্ষমতাৰ অৰ্থ, সংজ্ঞা আৰু বৈশিষ্ট্য সম্পৰ্কে আলোচনা কৰিলোঁ। ইয়াৰ পিছৰ খণ্ডলৈ যোৱাৰ আগতে আহকচোন আমি ইতিমধ্যে আলোচনা কৰা বিষয়বস্তুৰ ওপৰত প্ৰস্তুত কৰা কেইটামান অতি চমু প্ৰশ্নৰ উত্তৰ কৰোঁ। যে ডিয়াৰ লাৰ্ণাৰ্ছ, চ' ফাৰ এজ উই হেভ ডিছকাছ এবাউট দ্য মিনিং ডেফিনেশ্যন এণ্ড ফিচাৰ্ছ অৰ নেচাৰ অফ পাৱাৰ, বাট therefore before we proceed further, let us answer some multiple choice questions based on our present discussions. After that, we will again join in our next part, that will be kinds of power. Je ami ditiyo khondo khomotar bibhinna bibhagomo bhagomonu ki ki he alochona korim, aru he alochona loi jwar agote option ami ইয়াৰ লগত জড়িত, প্ৰথম আলোচনাৰ লগত জড়িত কেইটামান অতি চমু প্ৰশ্নৰ উত্তৰ কৰোঁ।